নাওবৈচাৰ সোণাপুৰ গাঁৱৰ ৰাইজৰ সহযোগত মণিকাঞ্চন যুৱক সংঘৰ সৌজন্যত নাওবৈচাৰ ঔগুৰি বিহু বাকৰি দুদিনীয়া কাৰ্যসূচীৰে বহাগী বিদায় উদযাপন। সোণাপুৰ পুখুৰীয়া মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰাংগণত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা বহাগী বিদায় অনুষ্ঠানৰ আজি অন্তিম দিন। অন্তিম দিনৰ কাৰ্যসূচীত অনুষ্ঠিত হয় বিভিন্ন প্ৰতিযোগিতা। দুদিনীয়াকৈ অনুষ্ঠিত হোৱা কাৰ্যসূচীত ৰাইজৰ বিপুল সমাদৰ লাভ কৰে বুলি উদযাপন সমিতিৰ বিষয়ববীয়াই জানিব দিয়ে। মণিকাঞ্চনে আজি কিমান বছৰ ধৰি দিছে? মণিকাঞ্চনে 2001 চনত প্ৰথম বিহু আৰম্ভ কৰিছিল। এতিয়া বছৰ গৰকী আমাৰ 22 বছৰ, 2022 চনত আমাৰ এতিয়া মাজত কৰোণাৰ কাৰণে 2 বছৰ গেপ হৈছিল। এতিয়া মানে 20তম আমাৰ বিহু বাৰ্ষিক হৈছে আৰু, মানে 20তম আমি বিহু পাতিছোঁ এইবাৰ। আজি কাৰ্যসূচী কেনেধৰণৰ? আজি কাৰ্যসূচী বহুত ভাল চলিছে। আমি বিশিষ্ট অতিথিৰ পৰা ধৰি বহুত ৰাইজৰ সমাগম হৈছে। আমি বহুত মানে কমিটিয়ে বহুত ভাল পাইছোঁ, দৰ্শকৰ সঁহাৰি পাই আমি বহুত ভাল পাইছোঁ। অতিথি শিল্পী আমাৰ আছে, শৰৎ নীল ডাঙৰীয়া আছে, চাইকেলৰে পেডেল গোৱা ৰেখামণি শইকীয়া বাইদেউ আছে, আমাৰ বহুত ধুনীয়া ধুনীয়া কণ্ঠশিল্পী আমাৰ কমিটিয়ে আমি মানে যোগাযোগ কৰি মাতিছোঁ। আমাৰ তেওঁলোকৰ সংগীতানুষ্ঠান হ'ব আমাৰ ইমানেই। হয় হয়, ৰাতিলৈ তেখেতসকলৰ নিমন্ত্ৰিত শিল্পী, তেখেতসকলে গীত পৰিৱেশন কৰিব। হয়, শৰৎ নীল আৰু নিশাৰিকা ৰেখামণি শইকীয়া দুখন আজি কেনেকৈ হৈছে? বহাগ মাতো এইটো যিটো নহয় নহয় বহাগ এইটো মাত, যিটো অসমীয়া জাতীয় জীৱনৰ গান, অসমীয়া জাতীয় জীৱনৰ চেতনাৰ গান, কৃষ্টি সংস্কৃতিৰ লগত, খেতি পথাৰৰ লগত যেতিয়ালৈকে সংলগ্ন হৈ থাকিব, তেতিয়ালৈকে ৰাইজ সমবেত হৈ থাকিব, সকলো ৰাইজে আনন্দ উৎসৱেৰে পালন কৰিব। এইটো কোনো মানে ৰাজনৈতিক সংগঠন বা কোনো বিশেষ ব্যক্তিয়ে এইটো পালন কৰিব নোৱাৰিব। এইটো কোনো নীতি অসমীয়া ৰাইজ নচলিব, তেখেতলোকৰ জাতীয় জীৱনৰ লগত তেওঁলোকে সংগতি ৰাখি চলি যাব। যিহেতু বিহুৰ লগত সংগতি ৰাখি আজি বোকা বিহু হৈছে, জুই বিহু হৈছে, আৰু বিশেষকৈ আপুনি লখিমপুৰটো দেখা পাই যে এই বিষয়ে কি বিহু সংস্কৃতি কলৈ গৈ আছে? বোকা বিহু বা জুই বিহু এইবিলাক আমাৰ সংস্কৃতিৰ ভিতৰত আছে বুলি মই নাভাবোঁ। যদি ক'ৰবাত আছে এইটো মই নাজানো, মোৰ এইটো মোৰ অভিমান দিবলগীয়া কথা নহয়। কিন্তু কথাটো হৈছে কি, আমি আজি যিটো পৰিৱেশৰ মাজত আছোঁ, এইটো বিহু হৈছেনে নাই? ইয়াত কিবা বোকা বিহুৰ প্ৰয়োজন আছে? ইয়াত কিবা জুই বিহুৰ প্ৰয়োজন আছে? যদি জুই বিহুৰ প্ৰয়োজন আছে তেতিয়াহ'লে আমিও কৰোঁ, যদি বোকা বিহুৰ প্ৰয়োজন আছে আমিও কৰোঁ। কিন্তু এইটো পৰিৱেশৰ মাজত আমাৰ বিহু হৈছেনে নাই? আপোনাৰভাৱে দেখিছে আজি এই সমস্ত বাধাসকল ইয়াত আছে, সকলো দৰ্শকে একান্ত মানে চাই আছে। আমাৰ ইয়াত প্ৰশ্ন অৱতাৰণা হৈছে, নাচনীসকলে তাৰ লগত উপযুক্ত উত্তৰ দিছে, শান্তিয়ে সকলোৱে চাই আছে। ইয়াত বোকা বিহু জুই বিহু প্ৰশ্ন আচলতে আমি এইবিলাক বুজি নাপাওঁ। আমি কেঁচা মাটিৰ গুণ থকা মানুহ, আমি তাৰ লগত সংগতি ৰাখিছোঁ। শেহতীয়াকৈ কি অসমবাসী ৰাইজলৈ আপুনি? আমি এটাই কথা জনাম, মোৰ ফালৰ পৰা মই জনাম যে আমাৰ জাতীয় সংস্কৃতি, জাতীয় কৃষ্টি সংস্কৃতিটো আমি আচলতে যিটো আমি অৰিজিন, আমি সেইটোৰ লগত থাকিম। কিন্তু এটা কথা কি, এইটো নকওঁ মই যে আমি পুৰণা সংস্কৃতিৰ দৰ্শক, পুৰণাকৈ সামগ্ৰী থাকি নতুনক আদৰি নহ'ম, তেনেকুৱা কথা নাই। কিন্তু নতুনৰ লগত ন পুৰণি সামগ্ৰী হ'ব লাগিব। এই সন্দৰ্ভত লখিমপুৰৰ পৰা পুৰন্দৰ গগৈৰ প্ৰতিবেদন।